নমস্কাৰ ববিতাস কুকিং টুৰ ইন ব্লগ চলে আপোনাৰ সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো। আজি অন্য এটা ব্লগ লৈ আপোনাৰ কোৰ্চলৈ আহিছো, যিহেতু আজি পবিত্ৰ দিন, মানে মেডাম মেফি আৰু দুলিয়াজানত মেডাম মেফি কত কেনেদৰে হৈছে তাৰে এটা থুলমূল আভাস দিবলৈ আজি এই ভিডিঅটো আপোনালোকৰ ওচৰলৈ লৈ আহিছো। আশা কৰোঁ আপোনালোকে চাই নিশ্চয় ভাল পাব আৰু সম্পূৰ্ণ ভিডিঅটো চাই থাকিব। নমস্কাৰ সকলোকে, মেডাম মেফি বহুত বহুত শুভকামনা জানাইছো। এওঁ দিছে, এয়া পুৰা ড্ৰেছত ওলাইছে, ময়ো, আমি দুইটা, এওঁ দেখিব ভিডিঅ'টো চাই থাকিলে ভালকে, আৰু ময়ো এনেদৰে মেখেলা চাদৰ পিন্ধি মেলি পুৰা ৰেডি। আমি এতিয়া মেডাম মেফি গৈ আছো, প্ৰথমতে বিহুতলিলৈ যাম, যদি তাত সকলোখিনি আৰম্ভ হৈছে, তাত চাকি বন্তি জ্বলাই তাৰপিছত আমি যাম চলাকটকি, কাৰণ তাত মেইন আমাৰ মন্দিৰ আছে, তাতো এপিছত চাকি এভাগি জ্বলাই আহিম, সেৱা এভাগি জনাই আহিম। আৰু চাই থাকোঁ আপোনালোকে ভিডিঅ'টো, সম্পূৰ্ণ ভিডিঅ'টো চাব, যি যি পাৰিম দেখুৱাম, কথা যদি বেছি কোৱাব নোৱাৰি অলপ চিম্পলকে কিবা কিবি অলপ আপোনালোকক দেখুৱাম। এইবাৰ মেডাম মেফি দুলিয়াজান কেনেদৰে আয়োজন কৰা হৈছে, কি কৰা হৈছে, তাৰে অলপ অলপ আপোনালোকক দেখাব চেষ্টা কৰিম। আশা কৰিম আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু মোৰ ভিডিঅ'টো লগ দিব। বলক এতিয়া প্ৰথমতে বিহুতলি যাওঁ, তাত কি কি হৈছে কি কি নাই অলপ আওভাৰ লৈ লওঁ, তাৰপিছত চলাকটকি যাম, নহ'লে ইয়াতে অলপ সময় লৈ অলপ দেৰিকৈ চলাকটকি যাম, আপোনালোকক সকলোখিনি দুলিয়াজান মেডাম মেফি দেখাবলৈ চেষ্টা কৰিম। যিহেতু বিহুতলি মোৰ ঘৰৰ নিচেই কাষত, মই আগতেও বহুত ভিডিঅ'ত জনাইছো আপোনালোকক, বিহুতলিৰ পৰা মোৰ ঘৰ 5 মিনিটৰহে বা সেইবাবে ভাবিলো প্ৰথমতে যাওঁতে বিহুতলিত সোমাই যাওঁ, তাৰপাছত চলাকটকিলৈ যাম। কিন্তু বিহুতলি আহি পাই দেখিলো পূজা আৰম্ভ হবলৈ অলপ সময় বাকী আছে, এতিয়া মাথো যা যোগাৰহে চলিছে, আৰু সকলো খা খবৰ লৈ অলপ সময় বিহুতলিতে থাকি আমি চলাকটকিৰ ফালে ওলাই গলো। বলো প্ৰথমতে আপোনালোকক আজি চলাকটকিৰ পূজা দেখাই অহাৰ লগতে তাতো চাকি বন্তি এগছ জ্বলাই আহো। আৰু মই আপোনালোকক আগতীয়াকৈ জনাব বিচাৰিম, মেডাম মেফিৰ বিষয়ে ক'বলৈ, জনাবলৈ আৰু পূজা কেনেদৰে আয়োজন কৰে, কৈ কেনেদৰে সকলোখিনি কৰা হয় জনাবলৈ হ'লে ভিডিঅ'টো বহুতেই বেছি দীঘলীয়া হৈ যাব, সেইবাবে মই তেনেদৰে আপোনালোকক এইটো ভিডিঅ'ত একো জনাব বিচৰা নাই। মাথো মই দুলিয়াজনৰ আশে পাশে মেডাম মেফিৰ আয়োজন কেনেদৰে হৈছে তাৰ বিষয়ে এই ভিডিঅ'টোত অলপ দেখুৱাব বিচাৰিছো, আৰু মই আশা কৰিম আপোনালোকে তেনেদৰে ভিডিঅ'টো চাই ভালো পাব। বিহুতলি ফালৰ পৰা চলাকটকিলৈ যাবলৈ কেইবাটাও ৰাস্তা, আৰু আমি ভাবিলো আসাম গেছ কোম্পানীৰ ভিতৰে চলাকটকিলৈ যাম, সেইফালৰ পৰা গলে অলপ ৰাস্তাটো ভাল, সেই বুলি আমি আসাম গেছ কোম্পানীৰ ভিতৰে চলাকটকিলৈ বুলি গৈ আছিলো। ৰাস্তাৰ আমি সকলোৱে দুলিয়াজান কলেজৰ ৰাস্তা বুলি ক'লে চিলি পাওঁ, কিন্তু বৰ্তমান ৰাস্তাটো বনাই থকাৰ বাবে বহুতেই বেয়া আছিল। আৰু আহি অৱশেষত আমি চলাকটকিৰ মেডাম মেফি স্থান পাইছিলোহি। আজি দেখুৱাৰ আগতে মই আপোনালোকক জনাব বিচাৰিম, মোৰ আগৰ মেডাম মেফি ভিডিঅ'টো আপোনালোকে এই মন্দিৰৰ লগতে এই স্থানো নিশ্চয় দেখিছে, যদিহে আপোনালোকে মোৰ আগৰ ভিডিঅ'বোৰ চাইছে। আৰু আজিও মই অলপ থুলমূলকৈ আপোনালোকক এই মন্দিৰৰ বিষয়ে দেখুৱাব বিচাৰিম, এইবাৰৰ মেডাম মেফি তেওঁলোকে কেনেদৰে আয়োজন কৰিছে, আৰু মই আপোনালোকক লগতে এইটো জনাবলৈ পাই নিশ্চয় সুখী হ'ম। আমাৰ দুলিয়াজানৰ মেডাম মেফি প্ৰথম স্থান চলাকটকিৰ এই মন্দিৰেই, সেইবাবে প্ৰথম দৰ্শন ইয়াত কৰাৰ লগতে চাকি বন্তি গছ জ্বলাই লওঁ বুলি আহিছিলো। আৰু আপোনালোকে ভিডিঅ'টো নিশ্চয় মন কৰিছে, ইয়াত ইতিমধ্যে পতাকা উত্তোলন কৰি হৈ গ'ল, আৰু মই আপোনালোকক ইতিমধ্যে ভিডিঅ'টো জনাইছোৱেই, লগতে চলাকটকিৰ এই স্থানেই বা এই মন্দিৰে দুলিয়াজানৰ প্ৰথম বা পুৰণা স্থান, সেইবাবে ইয়াত সকলোখিনি সোনকালে আৰু আগতীয়াকৈ আৰম্ভ হয়। দূৰৰ পৰাই দেখিলো মন্দিৰৰ ভিতৰত সকলোৱে চাকি বন্তি জ্বলাবৰ বাবে সাজু আছিল, আৰু ময়ো অলপো পলম নকৰি চাকি বন্তি লৈ মন্দিৰৰ ভিতৰলৈ সোমাই গলো, চাকি গছ জ্বলাই লওঁ বুলি। আৰু মন্দিৰৰ ভিতৰলৈ গৈ অলপ খা খবৰ লৈ গম পালো, এইবাৰ মন্দিৰৰ ভিতৰত চাকি বন্তি জ্বলাবলৈ দিয়া হোৱা নাই, সেইবাবে আমি চাকি বন্তি গছ বাহিৰতে দিব লাগিব। আৰু ভাবিলো চাকি বন্তি গছ জ্বলোৱাৰ আগতে তামোল পাণৰ লগতে অৰিহণা দি প্ৰথমে সেৱা ভাগি জনাই লওঁ, তাৰ পাছত চাকি বন্তি গছ বাহিৰতে জ্বলাম, সেই বুলিয়ে মই মন্দিৰৰ ভিতৰলৈ সোমাই গলো এভাগি সেৱা জনাবৰ বাবে। আৰু প্ৰথমতে সোমাওতে মন্দিৰৰ ভিতৰত অলপ ভিৰ ভাৰ থকাৰ বাবে অলপ সময় মই বাহিৰতে ৰৈ অলপ পিছত অলপ ভিৰ ভাৰ কম হওক আকৌ এবাৰ মন্দিৰৰ ভিতৰলৈ গৈছিলো। সেৱা ভাগি জনাই মই বাহিৰলৈ ওলাই আহিলো, ভাবিলো বেছি ভিৰ ভাৰ হোৱাৰ আগতে চাকি গছ জ্বলাই লওঁ। আৰু মন্দিৰৰ পৰা ওলাই অহাৰ সময়ত দেখিলো চাৰিওফালে চিনাকি মোক সকলোৰে লগত কথা এষাৰ দুষাৰ পতাৰ পাছত ময়ো চাকি বন্তি জ্বলাবৰ বাবে ওলাই আহিলো। আৰু চলাকটকিৰ মন্দিৰৰ ভিতৰত সকলোখিনি এনেদৰে আয়োজন কৰা হৈছে, আপোনালোকক ওচৰৰ পৰা তেনেদৰে দেখুৱাব পৰা নাছিলো, তথাপিতো দূৰৰ পৰা যিমান পাৰিছো তেনেদৰে অলপ অলপ দেখুৱাবলৈ চেষ্টা কৰিছো। Sing one, two.
তেন্তে প্ৰথমতে মই সাকি বন্তি গছ জ্বলাই লওঁ। যিহেতু আপোনালোকে ভিডিঅটো নিশ্চয় মন কৰিছে, সাকি বন্তি জ্বলোৱাৰ ঠাইডোখৰ লাহে লাহে অলপ ভিৰ হবলৈ আৰম্ভ হৈছে আৰু মই ভাবিলো বেছি ভিৰ হোৱাৰ আগতে এডোখৰ ভাল ঠাই চাই সাকি গছ জ্বলাই লওঁ আৰু সাকি বন্তি জ্বলাই অলপ পিছত আপোনালোকক ভালদৰে আকৌ লগ পাই আছো। চাকি গছ জ্বলাই উভতাৰ সময়ত আকৌ সেৱা এভাগ জনাই আমি মন্দিৰৰ পৰা ওলাই আহিছিলো। যিহেতু আমি বিহিতলিলৈ অলপ সোনকালে উভতি যাব লাগিব আৰু কিহৰ বাবে জানিবলৈ আপোনালোকে সম্পূৰ্ণ ভিডিঅটো চাই থাকিব লাগিব। আৰু ইয়াতো তেওঁলোকে মুকলি সভা পাতিবৰ বাবে এনেদৰে আয়োজন কৰিছিল আৰু মুকলি সভা আৰম্ভ হবৰ বাবে অলপ সময় বাকী আছিল আৰু সেইবাবে আমি তাত অলপ পলম নকৰি ওলাই আহিছিলো। আৰু উভতাৰ বাটত সকলোৱে একাপ চাহ খাইহে যাব ক'লে, সেইবাবে ভাবিলো একাপ চাহ খাই লৈ যাওঁ, সেই বুলিয়ে চাহ খোৱা স্থানৰ ফালে আগুৱাই গ'লো। আৰু মেডাম মেফিৰ দিনা তলাকটিগিৰি স্থানলৈ আহিলে আপোনালোকে চাহ খোৱাৰ সময়ত চাহৰ লগতে অসমীয়া থলুৱা খাদ্যৰ জুতি নিশ্চয় পাব। বলচোন আজি তেওঁলোকে চাহৰ লগত খাবৰ বাবে কি কি যোগাৰ কৰিছে মই নিজে চোৱা আৰু খোৱাৰ লগতে আপোনালোককো অলপ দেখুৱাওঁ। আৰু চাহ খাবৰ বাবে আজি তেওঁলোকে ঘিলা পিঠাৰ লগতে নাৰিকলৰ লাড়ু যোগাৰ কৰিছিল আৰু ভাবিলো আহিছে যেতিয়া সকলোৰে কথা খাই ৰাখিবৰ বাবে ৰঙা চাহৰ লগত নাৰিকলৰ লাড়ু আৰু ঘিলা পিঠা জুতি লওঁ। যদিও মই অলপ ৰঙা চাহ খাই বেয়া পাওঁ, আৰু অলপ ঠাণ্ডা ঠাইত বহি মই গৰম গৰম ৰঙা চাহৰ লগতে ঘিলা পিঠা আৰু নাৰিকল লাড়ু জুতি ললো। আৰু চাহকাপ খায়ে আমি সকলোৰে পৰা বিদায় লৈ সকলোকে মা দেখাৰ লগাই চলাকটকীৰ পৰা ওলাই আহিছিলো। যিহেতু মই আপোনালোকক ইতিমধ্যে কৈছোৱেই আমি অলপ বিহুতলি সোনকালে গৈ পাব লাগে আৰু কিহৰ বাবে জানিবলৈ আপোনালোকে ভিডিঅটো চাই থাকিলে অলপ পাছত নিশ্চয় গম পাব। আমি এতিয়া চলাকটকীৰ পৰা আহিলো, চাকি বন্তি জ্বলাই আহিছো। তাত কোনো ধৰণৰ কথা কোৱা নহ'ল, আপোনালোকৰ কথা পাতিব নোৱাৰিলো যিহেতু গান বাজি আছিলে আৰু গান বাজি থাকিলে সেই একেবাৰে প্ৰব্লেম, কপিৰাইটৰ ভয় থাকে, সেইবাবে তাতে কোনো ধৰণৰ কথা পতা নহ'লো বা কোৱাও নহ'ল। এতিয়া আমি আকৌ বিহুতলি গৈ আছো, বিহুতলিটো এওঁৰ অলপ দায়িত্বত আছে কিবা, সেইকাৰণে আমি যাব লগা হৈছে সোনকালে, তাত বেছি সময় আমি নৰলো। এতিয়া বাকী বিহুতলিত আপোনালোকক যি পাৰিম দেখাই থাকিম, আছোৱে যিহেতু অলপ সময় বিহুতলিতে। আৰু ইফালে টিপামতো বহুত ডাঙৰ এটা আয়োজন হৈছে, কিন্তু টিপামলে বহুত দূৰ উঠি যাব লাগিব, বহুত চিৰি বগাব লাগিব। এতিয়া আজি সেইটো ধৈৰ্য নাই, বেছি ভিৰ ভাৰ গৈও অলপ দুইটাই টান পাওঁ। টিপামলৈ কেতিয়াবা বেলেগ দিনা যাম, আপোনালোকক টিপামৰ ভিডিঅ' দেখুৱাম। যদিও আপোনালোকে বহুতে হয়তো নিশ্চয় টিপাম দেখিছে বা চাইছে বা ভিডিঅ'ও দেখিছে, মই চেষ্টা কৰিম মোৰ ফালৰ পৰা অলপ কিবা এটা বনাবলৈ। আপোনালোকক আকৌ কেতিয়াবা টিপামতো লগ পাম। ব'লক এতিয়া বিহুতলি যাওঁ, বাকী বিহুতলি কেনেদৰে আয়োজন হৈছে কি হৈছে সকলোখিনি আপোনালোকক দেখুৱাই থাকিম, আপোনালোকে কিন্তু সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। আৰু বিহুতলি আহি পাই দেখিলো সকলোখিনি আৰম্ভ কৰিবই লৈছিল, আমি বহুত সঠিক টাইমত আহি বিহুতলিত উপস্থিত হৈছিলো। এতিয়া লৰালৰি গৈ নামি যাওঁ, বাকীখিনি আপোনালোকে ভিডিঅটোত দেখি থাকিলে সকলোখিনি গম পাই গৈ থাকিব। যিহেতু সকলোবোৰ আয়োজন কৰি থকাৰ সময় কথা বতৰা পাতি থাকিবলৈ অলপ বেয়া লাগে, আৰু মই আশা কৰিম ভিডিঅটো যেনেদৰে দেখাইছো আপোনালোকক চাবলৈ নিশ্চয় আপোনালোকে ভালো পাব। আৰু এইখিনিতে মই আপোনালোকক জনাব বিচাৰিম, বিহুতলিৰ এই মেডাম মেফি, টাই আহোম যুৱ পৰিষদ অসম মানে টাইপা আৰু দুলিয়াজান আঞ্চলিক সমিতিৰ উদ্যোগত আয়োজন কৰা হয়। আৰু আপোনালোকে ইতিমধ্যে ভিডিঅটোত দেখিছে তেওঁলোকৰ প্ৰথম কাৰ্যসূচী ইতিমধ্যে আৰম্ভ হৈছে, আৰু প্ৰথমটো কাৰ্যসূচী শেষ হোৱাৰ পাছত সকলোৱে দ্বিতীয়টো কাৰ্যসূচীৰ বাবে আগবাঢ়ি গৈছিল আৰু আমি দুয়ো একেলগে সকলোৰে লগত দ্বিতীয়টো কাৰ্যসূচীৰ বাবে আগবাঢ়ি গলো। যিহেতু ইয়াত চাকি বন্তি জ্বলাবৰ বাবে অলপ সময় বাকী আছিল, ভাবিলো আগতে দ্বিতীয়টো কাৰ্যসূচী সম্পন্ন কৰি লওঁ, তাৰপিছত আহি ইয়াত চাকি বন্তি জ্বলাম। আৰু আপোনালোকে ভিডিঅটো নিশ্চয় মন কৰিছে পূজাৰ বাবে সকলোখিনি আয়োজন কৰি যিহেতু এতিয়াও শেষ হোৱা নাই, কাৰণ সকলোখিনি আয়োজন কৰোতে বহুত সময় লাগে, সেইবাবে আমি লৰালৰিকৈ সকলোৰে লগত দ্বিতীয়টো কাৰ্যসূচীৰ বাবে আগুৱাই গলো। আৰু এইখিনিতে মই আপোনালোকক জনাব বিচাৰিম, দ্বিতীয়টো কাৰ্যসূচী হল বিহুতলিত সদায় ডাঙৰ খাদ্য মেলা আয়োজন কৰা হয় আৰু সেই খাদ্য মেলাৰ শুভ আৰম্ভণি কৰিবৰ বাবে আমি সকলো সেইফালে আগুৱাই গৈছিলো। আৰু এতিয়া মই আপোনালোকক নিশ্চয় জনাব লাগিব এওঁৰ হাতত থকা দায়িত্বটো হল খাদ্য মেলাৰ শুভাৰম্ভ এওঁৰ হাতেৰে কৰোৱা হৈছিল। আৰু বোলো বাকীখিনি আপোনালোকে ভিডিঅটো চাই থাকক, চাই থাকিলে সকলোবোৰ ভালদৰে গম পাই গৈ থাকিব। আজিৰ এই মেডাম মেফিৰ উপলক্ষত সকলোলৈ শুভেচ্ছা জানিলো।
ফেটো মেলা খুব আরম্ভণি করার পাছত সকলে চারিফালে এবার কিনো হয়েছে কিনো নাই বা কেনেদরে সকলবার আয়োজন হয়েছে চাও বলে আগবাড়ি গেল আর ময়ও সকলের লগত সকলে লগ দিল আর একেলগে চারিফালে খাদ্য মেলাখান চাইও ললো আর আপনাদেরকে যিমান পারিম দেখাম। আর সকলে নিশ্চয় জানে মানে বেলেগে আপনাদের আগে নজনালে হব মেডাম মে ফি খাদ্য মেলার মানে বিভিন্ন থলুয়া খাদ্যর আয়োজন করা হয় আর সকলে চারিফালে এপাক ঘুরি লওয়ার পাছত অল্প থলুয়া খাদ্যর জুটি লবর এঠাইত রলি ভিডিওটি করে থাকা সময় ভিড় কম দেখা পাইছে কিন্তু লাহে লাহে মানুষের সমাগম হবলৈ আরম্ভ হয়েছিল পারিলে আপনার অল্প পিছত আকো একই ঠাইতে লাগাম যেহেতু আমি চাকি বন্তি জ্বলা হওয়া নাই সেইভাবে অল্প সময় খাদ্য মেলাতে সকলের রয়ে অল্প পাছত আমি তারপর ওলাই আছিল যেহেতু ইতিমধ্যে পূজা হওয়ার স্থানত চাকি বন্তি দিবর সকলখিনি রেডি হয়েছিল আর আমিও অল্প উপলম্ব করে ভাবিলো প্রথমতে চাকি বন্তি জ্বলাই আহ দ্বিতীয় কার্যসূচী ভালদরে সম্পন্ন হওয়ার পাছত আমি দুই লড়ালড়ি হয়ে পূজা স্থানের ফলে আগুয়াইছিল যেহেতু বন্তি গছ জ্বলাবল সময় হয়েছিল আর সকলের বিদায় লই আমি খাদ্য মেলার ওলাই আহিল আর প্রথমে মানে লড়ালড়িকে গাড়ির ফলে গলো যেহেতু মানে চাকি বন্তি হাতত লো ঘুরি ফুরা নাছিল আর সকলবর গাড়ির আনি মানে লড়ালড়িকে মন্দিরের ফলে আগুয়াই গলো যেহেতু অল্প ভিড় বার ইতিমধ্যে আরম্ভ হয়েছিল ভাবিল বেশিক ভিড় বার হওয়ার আগতে লড়ালড়িকে চাকি গছ দিল যাও বলো প্রথমে চাকি বন্তি গছ জ্বলাই ল আর চাকির সেবা ভাগি জানাই আমি মন্দিরের ওলাই আহিল বলো পূজার স্থানতো সকলখিনি কেনেদরে আয়োজন করা হয়েছে বা কেনেদরে সজাই পড়াই লওয়া হয়েছে সকলখিনি আপনার অল্পকই হলেও দেখাই দিই যদিও সকলখিনি আপনার এটা জানাব নিম আর এইখিনি মই আপনাদের নিশ্চয় জানাব লাগিব বহু নিয়ম নীতির মাঝে পূজা ভাগ করার লগতে এনেদরে সজাই পড়াই লওয়া হয় আর সেই ঠাইতে অল্প কিবা কিবি আয়োজন করার বাবে ভাবিল অল্প সময় তাতে সকলের লগত বহু আর অল্প সময় তাতে বহি আমি আকো এবার খাদ্য মেলার ফলে গৈছিল ভাবিল সকলে যেটা খাদ্যর জুটি লইছে ময়ও অল্প আজি মেডাম মেফি থলুয়া খাদ্যর জুটি লও আর প্রথমবার মই খাদ্য মেলাত সোমাওতে মোর চকুত পড়া নাছিল কিন্তু এইবার খাদ্য মেলাত সোমায় মোর গরম গরম পকরির লগতে পেঁয়াজি আলু চপ সকলখিনি এনেদরে ভাজি থাকা দেখি খাবলে তো বহুতে মন গৈছিল কিন্তু ভাবিল প্রথমতে থলুয়া খাদ্য জুটি লই লও আর ঘুরি যাওয়ার সময় নিশ্চয় ইয়ার পর কিবা নয় কিবা কিনিও লই যাও আর এনেদরে বনাই থাকলে মোর লগতে আপনার সকলরে নিশ্চয় খাবলে মন যাব আর ইমানবর দোকানের মাজত ভাবিল কত খাম কত নেখাম কত ভাল থলুয়ার খাদ্যর জুটি লবলে পাম এ বলে ভাবি ভাবি চিনাকি ভাইটি এটার দোকানের ফলে আগুয়াই গেলো আর এইখানে হচ্ছে দুলিয়াজানর গগৈস পয়েন্ট মানে মাংস আর ইয়ার সবিশেষ জানিবর বাবে মোর অন্য একটা ভিডিওর বাবে আপনাদের রব লাগিব আর দোকানের ভিতরে সোমাই গিয়ে দেখিল বহুত মানুষে টেবিল বিলাক ভরি আছে তথাপিতো দোকান মান ঠাই পাত আমিও তাতে বহি ললো আর অল্প সময় কি খাও কি না খাও কয় চুঙাত দিয়া গাহরি মাংসকে খোয়ার সিদ্ধান্ত করলো আর সেই বুলিয়ে আমি চুঙাত দিয়া গাহরি মাংস জুটি লবলে তাতে অল্প সময় বহিছিল আর আপনাদের নিশ্চয় মো প্লেটত দেখিছে চুঙাত দিয়া গাহরি মাংসর লগতে জলফাই চাটনি আর বাদামর চাটনিও দিয়া হয়েছিল আর লগতে স্মো করা লেটাও এনেদরে পরিবেশন করা হয়েছিল আর অল্প সময় আমি থলুয়া খাদ্য জুটি লই তারপর ওলাই আহিছিল কিন্তু উভতার সময় মোর চকুত পড়া গরম গরম পকরির লগতে পেঁয়াজি আর আলু চপ মই লবলে নাপাহরিল অল্প সময় তাতে রই ঘরের বাবে কিবা কিবি অল্প বান্ধিও ললো
Rifale, Bihutoli, Hokolore Babe, Patra Ayujon Kora Hoisil, Kolue Kuat, Ami Babilu, Olafolo, Tate Khua Ba, Korilong, Aru Hei Boli, Ami Dupore Hasto Khabar Babe, Bihutoli Bhitorole Humai Golu. আৰু গৰম গৰম দুপৰীয়া এসাঁজ বিহুতলিতে খোৱাৰ পিছত আমি অলপ পলম নকৰি ঘৰলৈ বুলি উভতি আহিলো। আমি দুটাই অকলে অকলে আৰু কিমান ঘূৰি ফুৰিম ভাবিলো, এনেই বিহুতলিতে বহি থকাতকৈ ঘৰলৈ উভতি যাওঁ। আৰু এনে মেফিৰ দিনা ভিডিঅ'ত দেখাবলৈ তেনেদৰে বিশেষ একো নাছিল। আজি এই ভিডিঅ'টো ইমানতে সামৰিছো আৰু আপোনালোকৰ পৰাও বিদায় ল'ব বিচাৰিম। কিন্তু অন্য এটা ভিডিঅ'ৰ সৈতে অতি সোনকালে আপোনালোকক আকৌ এবাৰ লগাই আছো। কিন্তু যোৱাৰ আগতে মই আপোনালোকক, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায়, লাইক কৰিবলৈ, কমেণ্ট কৰিবলৈ আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যিসকলে এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ অতি সহজতে আপোনালোকে পাই থাকে। আকৌ এবাৰ আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছো। সকলো কুশলে থাকক, ভগৱানে আপোনালোকক মংগল কৰক।